এজন ব্যক্তিক হায়ার্ড কিলার হিসাবে ইউজ করেছিল 8 লাখ টাকার বিনিময়ে। চারিদিন তেওঁলোকে রেকি করেছে, ভিক্টিম রাতিপুৱা কেইটা বজাত ঘরের পৰা ওলাই গাড়িখন চলাই প্রথম মানুষজনক খুন্দা মারিছে। এজনেরে রডে আর আনজনে সেই লোহার এই মাটি খন্দা সেই সজুলি বিধেরে আহি ভিক্টিমর মূরত আঘাত করেছে। হাতীগাঁও জাভেদ আলী হত্যাকাণ্ড সন্দৰ্ভত আজি এখন সংবাদমেল সম্বোধন করে আৰক্ষী আয়ুক্ত দিগন্ত বৰাই, আৰু এই সংবাদমেল যোগে উল্লেখ করে ন ন তথ্য। জাভেদ আলী আহমেদ, তেখেতৰ বয়স 75 বছৰ, তেখেতক হত্যা করা হয়েছিল। হত্যাকাণ্ড সংঘটিত হওয়া স্থান আছিলে ফ্রেঞ্চ পথ হাতীগাঁও, আমার হাতীগাঁও থানার অন্তর্গত। যেতিয়া হত্যাকাণ্ড বলে সন্দেহ ঘনীভূত হল, তেতিয়া পুলিশে ততাতৈয়াকৈ যিখিনি যাবতীয় ব্যবস্থা তদন্তৰ ক্ষেত্ৰত লব লাগে সেই ব্যৱস্থাখিনি ললে। 5 জন সন্দেহযুক্ত মানুহক আমি আইডেণ্টিফাই কৰিলোঁ যে সেই 5 সন্দেহযুক্ত ব্যক্তিৰ চাল চলন যেতিয়া চোৱা হল, তেতিয়া দেখা গল যে হাতীগাঁও অঞ্চলতে এখন হোটেল আছে, হোটেল হল গুডলাক রিজেন্সি। সেই গুডলাক রিজেন্সিত এই 5 জন মানুহে তার ঘটনার 5 দিনের আগৰ পৰা বাহৰ পাতি আছিল, আর ঘটনা সংঘটিত হওয়ার পিছতে হোটেল এৰি গুৱাহাটী ত্যাগ কৰিছে। দেখা গল যে সেই সন্দেহযুক্ত ব্যক্তি কেইজনের অবস্থিতি তেতিয়া মন্দিয়াত আছিল, বৰপেটাৰ মন্দিয়াত। গতিকে আমার টিম ইয়াৰ পৰা রওনা হল মন্দিয়ালৈ। বৰপেটা আৰক্ষীৰ সহযোগিতাত আমি এই 5 জন সন্দেহযুক্ত ব্যক্তির 4 জনক আটক করবলে সক্ষম হওঁ। এই 4 জন ব্যক্তির সোধা পোছার অন্তত আমি এই গোটেই ঘটনাটো কেনেকৈ সংঘটিত হল তাক জানিবলৈ সক্ষম হলো। আর এই 4 জন ব্যক্তিয়ে আমার সাস্টেইন্ড ইন্টারোগেশনত স্বীকার করিলে যে তেওঁলোকে গোটেই হত্যাকাণ্ডটো সংঘটিত করেছে। এই 4 জন ব্যক্তি যিজন ভিক্টিম জাভেদ আলী, তেখেতৰ সম্পৰ্কীয় নহয়, জাভেদ আলী আহমেদৰ সম্পৰ্কীয় নহয়, কিন্তু আৰু এজন 5ম ব্যক্তি যি আমি বৰ্তমান চিনাক্ত কৰিছো কিন্তু আমাৰ কবলত এতিয়ালৈকে অহা নাই, অতি সোনকালে তেওঁক আমি ডিটেইন কৰিবলৈ সক্ষম হ'ম। সেই মানুহজনে এই 4জন ব্যক্তিক হায়াৰ্ড কিলাৰ হিচাপে ইউজ কৰিছিলে 8 লাখ টকাৰ বিনিময়ত। আৰু এই গোটেই হত্যাকাণ্ডটো ৰচনা, প্লেনিং, এক্সিকিউশনত সেই যিজন 5ম ব্যক্তি সেইজন ওতঃপ্ৰোতভাৱে জড়িত আছিলে। সেই 5ম ব্যক্তিৰ গাড়ীখন ব্যৱহাৰ হৈছে আৰু এই 4জনক হায়াৰ্ড কিলাৰ হিচাপে ব্যৱহাৰ কৰিছে, আৰু 8 লাখ টকা এই 4জন ব্যক্তিক প্ৰমিজ কৰিছে যে এই ঘটনাটো কৰি দিলে তহঁতক 8 লাখ টকা দিয়া হ'ব। তেওঁলোকে এতিয়া আমাৰ আগত কৈছে যে পইচাটো এতিয়ালৈকে পোৱা নাই, কিন্তু আমি এই বিষয়ে নিশ্চিত হোৱা নাই এতিয়াও, পইচা আগতীয়াকৈ ললে নে লবলৈ আছে। এতিয়া কথা হল যে এই গোটেই ঘটনাটো সংঘটিত হোৱাৰ মটিভ কি? এতিয়ালৈকে আমাৰ যি তদন্ত আগবাঢ়িছে, এই তদন্তত দেখা গৈছে যে ভিক্টিম জাভেদ আলী আহমেদ, তেখেতৰ পৈতৃক সম্পত্তি যথেষ্ট আছে মন্দিয়াত, আৰু হাতীগাঁওতো তেখেতৰ সম্পত্তি আছে। তেখেত এজন অসম চৰকাৰৰ উচ্চপদস্থ অৱসৰী বিষয়া। তেখেতৰ যি সম্পত্তি, তেখেতৰ পৰিয়ালৰ যি সম্পত্তি, সেই সম্পত্তিৰ লগত সম্পৰ্ক, সেই সম্পত্তিৰ ভাগ বটোৱাৰা লৈ বিবাদ যি হল, সেই বিবাদৰ ফলশ্ৰুতিতে এই 5ম ব্যক্তি আৰু তেওঁৰ লগত আৰু কোনোবা থাকিব পাৰে এতিয়ালৈকে আমি তদন্ত শেষ কৰা নাই। গতিকে আমি নিশ্চিতভাৱে ক'ব নোৱাৰো কোনোবা আছে নে নাই, থাকিবও পাৰে। এই 5ম ব্যক্তিৰ দ্বাৰা এই 4জন হায়াৰ্ড কিলাৰক ব্যৱহাৰ কৰা হৈছিলে এই গোটেই হত্যাকাণ্ডটো সংঘটিত কৰিবলৈ। গতিকে মটিভ হল সম্পত্তিৰ বিবাদ। আমি এতিয়ালৈকে যি 4জন ব্যক্তিক আটক কৰিছো, আটক কৰা ব্যক্তিকেইজন হল আইনাল হক, 31 বছৰ বয়স, ঘৰ আগমন্দিয়া, বাঘবৰ থানাৰ অন্তৰ্গত, বৰপেটা ডিষ্ট্ৰিক্ট। হাছমত মিয়া, 39 বছৰ,
ভাতকুচি অঞ্চলৰ বৰপেটাৰ মহিবুল খান 3 নং বেটকুচি বৰপেটা নূৰ মহম্মদ ওৰফে বগা 27 বছৰ কড়াইতল বৰপেটা যিদিনাখন ঘটনাটো সংঘটিত হৈছে সেইদিনা আগতেই আগৰ 4 দিন তেওঁলোকে ৰেকি কৰিছে ভিক্টিম ৰাতিপুৱা কেইটা বজাত ঘৰৰ পৰা ওলাই কোনটো ৰাস্তাৰে যায় জামা মছজিদ গৈ কেইটা বজাত পায় আকৌ ঘূৰি কেতিয়া আহে এই 4 দিন ৰেকি কৰাৰ পিছত 5ম দিনা যিদিনা ঘটনাটো সংঘটিত হৈছে সেইদিনা তেওঁলোকে গাড়ীখনত এই 5ম ব্যক্তিৰ গাড়ীখনত 5 জন উঠি আহিছে হোটেলৰ পৰা আহিছে যিটো ৰাস্তাৰে ভিক্টিম যায় ফ্ৰেঞ্চ পথ তাতে এটা জেগাত গাড়ীখন ৰখাইছে গাড়ীখনৰ ভিতৰত 3জন ব্যক্তি বহি আছে তাতে 2জন আমাৰ লগত যিজন এৰেষ্ট হল তাৰে 2জন ব্যক্তি আৰু 5ম গৰাকী যি এতিয়া পুলিচৰ কবলত অহা নাই সেই 5ম ব্যক্তিগৰাকী তাতে বহি আছে 2জন অপৰাধী তেওঁলোকে গাড়ীৰ পৰা নামি এই মানুহজনৰ চাল চলন চাবলৈ গাড়ীৰ পৰা নামি আছে যেতিয়া ভিক্টিম নিজৰ ঘৰৰ পৰা ওলাই খোজকাঢ়ি জামা মছজিদৰ ফালে গৈ আছে তেতিয়া গাড়ীত বহি থকা 3জনে গাড়ীখন চলাই প্ৰথম মানুহজনক খুন্দা মাৰিছে খুন্দা মৰাৰ পিছত মানুহজন পৰি গৈছে ৰাস্তাত আৰু লগে লগে বাকী গাড়ীৰ পৰা নামি যি দুগৰাকী আছিলে যি 2জন অভিযুক্ত আছিলে সেই 2জনে এজনেৰে ৰডে আৰু আনজনে সেই লোহাৰ এই মাটি খন্দা সেই সঁজুলি বিধেৰে আহি ভিক্টিমৰ মূৰত আঘাত কৰিছে আঘাত কৰাৰ পিছত যেতিয়া মানুহজন অৱস্থা কাহিল হৈছে মূৰত যথেষ্ট আঘাত তাৰ পিছত এই 2জন ব্যক্তিও গাড়ীত বহি তাৰ পৰাই তেওঁলোকে বৰপেটালৈ পলায়ন কৰিছে গতিকে গোটেই ঘটনাটো আমাৰ তদন্তত উন্মোচিত হল।